ছালি এজনী যেতিয়া ডাঙৰ হবলৈ ধৰে বা পুষ্পিতা হয় তেতিয়াই তাই বয়স থাকে अराउंड 12 13 বছৰ 14 বছৰ বয়স আৰু সেই 14 15 বছৰ বয়সতে তাইক সেই সম্মানি বয়সতে বিয়া দি দিয়া হয় যাক আমি বাল্য বিবাহ বুলি কওঁ চাইল্ড ম্যারেজ বুলি কওঁ যদিও এই প্রথা আমি বর্তমান ভাবো যে নাই কিন্তু বহু দিশতে আছে বহু জায়গাত আছে মই নিজে দেখা পাইছো মই বর্তমান ইউনিসেফৰ লগত কাম কৰি আছো ইউথ এডভোকেট হিচাপে নর্থ ইষ্ট ৰিজন ইণ্ডিয়াত গতিকে মই তেওঁলোকৰ লগত কাম কৰি সার্ভে সমূহ চাই মই আচৰিত হৈছো যে বর্তমান অসমতো এই প্রথা বর্তমান বৰ বহু বেছিকৈ চলি আছে গম নোপোৱাকৈ চলি আছে ছোৱালী এজনী 13-14 বছৰ বয়সতে বিবাহ হৈ যায় সেই ছোৱালীজনীৰো এটা সপোন থাকে যে ডাঙৰ হৈ মই এজনী চিকিৎসক হ'ম বা ইঞ্জিনিয়াৰ হ'ম বা টিচাৰ হ'ম বা এজনী সিংগাৰ হ'ম এক্ট্ৰেছ হ'ম সকলোৰে মই অকল ছোৱালীৰ কথাই নকওঁ ল'ৰা এজনৰো তেনেকুৱা সপোন থাকে কণ কণ ল'ৰা ছোৱালীবিলাকৰ এনেকুৱা বহুত ডাঙৰ ডাঙৰ সপোন থাকে আৰু সেই সপোনটোক আমিয়ে মাৰি পেলাওঁ এই সৰু সৰু বয়সত তেওঁলোকক বিয়া দিওঁ গতিকে এই প্ৰথা আমি বন্ধ কৰিব লাগে আৰু ইয়াৰ দায়িত্ব বৰ্তমান আমাৰ নৱপ্ৰজন্মৰ যিসকল শিক্ষাৰ্থীসকল আছে মই আছো ময়ো বৰ্তমান এগৰাকী ছাত্ৰীয়ে আপোনালোক সকলোৰে দৰে গতিকে আমাৰ আমি ছাত্ৰ ছাত্ৰী সকলে আমি এই পদক্ষেপ ল'ব লাগিব আৰু গুৰুত্বপূৰ্ণভাৱে ল'ব লাগিব আমাৰ এই ছচাইটিটোক সমাজখনক আগুৱাই নিয়াৰ বাবে শিক্ষাৰ বহুত বেছি প্ৰয়োজন আছে আৰু শিক্ষাৰ লগতে এটা হলিষ্টিক ডেভেলপমেণ্ট বুলি কয়